Categories in Moodle spoken tutorial to loi swagatam. A tutorial tut ami hikim course category, categories aru subcategories bonaboloi, categories ot action prodorshon koriboloi. A tutorial to record koriboloi moi bebohar korim Ubuntu Linux OS 16.04 Apache MariaDB আৰু PHP পোৱা হৈছে Gem 5.6.30 দ্বাৰা Moodle 3.3 আৰু Firefox web browser আপুনি নিজৰ পছন্দৰ যিকোনো web browser ব্যৱহাৰ কৰিব পাৰে তথাপি ইন্টাৰনেট এক্সপ্লোৰাৰ অৱজ্ঞা কৰিব লাগিব যিহেতু ই কিছু ডিসপ্লে বিসংগতি ঘটায় এই টিউটোৰিয়েলৰ শিক্ষাৰ্থীৰ সিস্টেমত Moodle 3.3 install থাকিব লাগিব যদি নাই অনুগ্ৰহ কৰি এই ওয়েবসাইটত সংগত Moodle টিউটোৰিয়েল চাওক ব্ৰাউজাৰলৈ যাওক আৰু আপোনাৰ Moodle হোমপেজ খুলক Gem সাৰ্ভিস চলি থকাক নিশ্চিত কৰক আপোনাৰ এডমিন ইউজাৰ নেম আৰু পাসওয়াৰ্ড সবিশেষৰে লগইন কৰক আমি এতিয়া এডমিন ড্যাশবোৰ্ডত আছো বাওঁফালে সাইট এডমিনিষ্ট্ৰেশ্যন ক্লিক কৰক কোৰ্সেছ টেবত আৰু পাছত মেনেজ কোৰ্সেছ এণ্ড কেটেগৰিজ ক্লিক কৰক আমাক কোৰ্স এণ্ড কেটেগৰি মেনেজমেণ্ট টাইটলৰ পৃষ্ঠা এটালৈ নিয়া হ'ব আহক আমি বুজো কোৰ্স কেটেগৰি এটা কি হয় কোৰ্স কেটেগৰিছে সাইট ইউজাৰৰ বাবে Moodle কোৰ্সসমূহ সংগঠিত কৰোতে সহায় কৰে নতুন Moodle সাইট এটাৰ বাবে ডিফল্ট কেটেগৰি হৈছে মিসেলেনিয়াস যিকোনো নতুন কোৰ্সক ডিফল্টভাৱে এই মিসেলেনিয়াস কেটেগৰিত থোৱা হ'ব তথাপি শিক্ষক আৰু ষ্টুডেণ্টৰ বাবে তেওঁলোকৰ কোৰ্সক বিচৰাটো কঠিন হ'ব কোৰ্সসমূহ বিচৰা সহজ কৰিবলৈ তেওঁলোকক কেটেগৰিজত থব লাগিব বহুতো প্ৰতিষ্ঠানত কেম্পাছ বা ডিপাৰ্টমেণ্টৰ দ্বাৰা কোৰ্স সংগঠিত কৰে অধিক স্বচ্ছতাৰ বাবে বৰ্ণনামূলক নাম থকা ভাল আমি আগবাঢ়িম আৰু আমাৰ কোৰ্সসমূহ ডিপাৰ্টমেণ্টৰ দ্বাৰা সংগঠিত কৰিম উদাহৰণস্বৰূপে আমাৰ মেথছ কেটেগৰিত সকলো মেথ কোৰ্সসমূহ থাকিব আহক Moodle সাইটলৈ ঘূৰি যাওঁ প্ৰথমতে আমি বুজিম কোৰ্স এণ্ড কেটেগৰি মেনেজমেণ্ট পৃষ্ঠাৰ লেআউট বাওঁফালে আমাৰ নেভিগেশ্যন ব্লক আছে আৰু সোঁফালে আমাৰ কন্টেন্ট অঞ্চল আছে কন্টেন্ট অঞ্চল দুটা কলমত বিভক্ত বাওঁ কলামে কোৰ্স কেটেগৰিজ দেখুৱায় সোঁ কলামে নিৰ্বাচিত কেটেগৰিৰ ভিতৰত থকা সকলো কোৰ্সসমূহ দেখুৱায় ডিফল্টভাৱে ই মিসেলেনিয়াস কেটেগৰিৰ ভিতৰত থকা কোৰ্সসমূহ দেখুৱাইছে এই ভিউ সোঁফালে অৱস্থিত মেনুৰ পৰা সলাব পাৰি অপশ্যন চাবলৈ তলৰ এৰোত ক্লিক কৰক এতিয়া কোৰ্স কেটেগৰিজ ক্লিক কৰক ই ভিউক সলাই মাত্ৰ কোৰ্স কেটেগৰিজ দেখুৱাবলৈ আহক এৰোত পুনৰ ক্লিক কৰো আৰু ভিউক সলাও মাত্ৰ কোৰ্সেছ চাবলৈ কোৰ্সেছ ক্লিক কৰক মন কৰিব এতিয়া এটা নতুন ড্ৰপ ডাউন বক্স আহিছে এইটো হৈছে কেটেগৰি ড্ৰপ ডাউন ইয়াত আমি কেটেগৰি নিৰ্বাচিত কৰিব পাৰো যাৰ বাবে আমি কোৰ্সসমূহ দেখুৱাব বিচাৰো বৰ্তমান ইয়াত মাত্ৰ মিসেলেনিয়াস কেটেগৰি আছে আহক ভিউটো কোৰ্স কেটেগৰিজ এণ্ড কোৰ্সেছলৈ সলাও এতিয়া আমি নতুন কেটেগৰি এটা যোগ কৰিবলৈ ক্ৰিয়েট নিউ কেটেগৰি লিংকত ক্লিক কৰিম পেৰেণ্ট কেটেগৰি ড্ৰপ ডাউন বক্সত ক্লিক কৰক আৰু টপ নিৰ্বাচিত কৰক লিখক মেথমেটিক্স কেটেগৰি নেমত কেটেগৰি আইডি নাম্বাৰ হৈছে এটা অপচনেল ফিল্ড ই হৈছে এডমিন ইউজাৰৰ বাবে কোৰ্সটো চিনাক্ত কৰিবলৈ অফলাইন কোৰ্সসমূহৰ সৈতে যদি আপোনাৰ কলেজে কেটেগৰিজৰ বাবে আইডি ব্যৱহাৰ কৰে আপুনি সেই কেটেগৰি আইডি ইয়াত ব্যৱহাৰ কৰিব পাৰে এই ফিল্ড অন্য Moodle ইউজাৰলৈ দৰ্শিত নহব
এতিয়াৰ বাবে মই কেটেগৰী আইডি খালী এৰিম। ডেছক্ৰিপশ্যন টেক্সট বক্সত মই লিখিম All mathematics courses will be listed under this category. তেতিয়া Create Category বুটামত ক্লিক কৰক। আমি এতিয়া Course Categories আৰু Courses ভিউত আছো। ইয়াত আমি দুটা কেটেগৰী দেখিছো, Miscellaneous আৰু Mathematics। আহক এই কেটেগৰীক আৰু সংগঠিত কৰো। আহক ফাৰ্ষ্ট ইয়াৰ মেথছ কোৰ্सेছ আৰু ছেকেণ্ড ইয়াৰ মেথছ কোৰ্सेছ পৃথক কৰো। ইয়াৰ বাবে আমি মেথমেটিক্স কেটেগৰীৰ ভিতৰত ফাৰ্ষ্ট ইয়াৰ মেথছ নামৰ এটা সাব কেটেগৰী বনাম। লিষ্টেড কেটেগৰিজৰ ওপৰত ক্ৰিয়েট নিউ কেটেগৰী লিংকত ক্লিক কৰক। সাব কেটেগৰী বনোৱাটো কেটেগৰী এটা বনোৱাৰ দৰে একেই হয়। টপক নিৰ্বাচিত নকৰিব পেৰেণ্ট কেটেগৰী হিচাপে। তাৰ পৰিৱৰ্তে কেটেগৰীটো নিৰ্বাচিত কৰক যাৰ ভিতৰত এই সাব কেটেগৰী সোমাব। গতিকে ইয়াত আমি লিখিম ফাৰ্ষ্ট ইয়াৰ মেথছ কেটেগৰী নেমত। তাৰ পাছত আমি এটা ডেছক্ৰিপশ্যন লিখিম আৰু ক্ৰিয়েট কেটেগৰী বুটামত ক্লিক কৰিম। মন কৰিব বাওঁফালৰ কেটেগৰিজ এটা ট্ৰী ফৰমেটত লিষ্টেড হৈছে। এটা কেটেগৰী যাৰ সাব কেটেগৰিজ আছে আৰু প্ৰসাৰিত আৰু সংকুচিত কৰিবলৈ এটা টগল আইকন আছে। কেটেগৰীৰ সোঁফালে তিনিটা আইকন মন কৰক। সিহঁত কি হয় চাবলৈ সেই আইকনৰ ওপৰলৈ যাওক। আই হৈছে কেটেগৰীটো লুকুৱাবৰ বাবে। একেটা সূচাবলৈ লুকাই থকা কেটেগৰী এটাৰ আই ক্ৰছ কৰা থাকিব। এৰোটো হৈছে কেটেগৰীৰ ওপৰ বা তললৈ নিবলৈ। ইয়াৰ লগতে এটা ছেটিংছ গিয়াৰ আইকন আছে যি হৈছে এটা মেনু। তলৰ এৰোৱে দেখুওৱা ধৰণে। মিছেলেনিয়াছ কেটেগৰীৰ বাবে ছেটিংছ গিয়াৰ আইকনত ক্লিক কৰক। ইয়াৰ কেটেগৰীটোৰ সংগত অপশ্যন আছে যেনে এডিট, ক্ৰিয়েট নিউ সাব কেটেগৰী, ডিলিট ইত্যাদি। এই মেনু বন্ধ কৰিবলৈ পৃষ্ঠাটোৰ অন্য ক'ৰবাত ক্লিক কৰক। উন্নত ভিউৰ বাবে মই বাওঁফালৰ নেভিগেশ্যন মেনুত সংকুচিত কৰোঁ। পাছত মেথমেটিক্স কেটেগৰীৰ বাবে ছেটিংছ গিয়াৰ আইকনত ক্লিক কৰক। মন কৰিব ইয়াত 4টা অতিৰিক্ত সাব মেনু আছে সাব কেটেগৰিজ ছৰ্টিং কৰাৰ সংগতি ৰাখি। সকলো কেটেগৰিজ যাৰ সাব কেটেগৰিজ আছে তাৰ এই মেনু আইটেমছ থাকিব। গিয়াৰ আইকনৰ সোঁফালে থকা সংখ্যাটোৱে সেই কেটেগৰীটোত থকা কোৰ্ছসমূহৰ সংখ্যাক সূচায়। কেটেগৰিজ তালিকাৰ তলত ছৰ্টিং অপশ্যনছ থাকে। শেষত সাব কেটেগৰী এটাৰ পেৰেণ্ট কেটেগৰীটো সলাবলৈ অপশ্যনটো আছে। এই অপশ্যনক ব্যৱহাৰ কৰিবলৈ আপুনি মুভ কৰিব বিচৰা সাব কেটেগৰীটোৰ কাষৰ চেকবক্সটো চেক কৰিব লাগিব। তেতিয়া নতুন পেৰেণ্ট কেটেগৰী নিৰ্বাচিত কৰক আৰু মুভ ক্লিক কৰক। আমি এতিয়া এই অপশ্যনক ব্যৱহাৰ নকৰোঁ। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি শিকিলো কোৰ্ছ কেটেগৰী, কেটেগৰিজ আৰু সাব কেটেগৰিজ বনাবলৈ, কেটেগৰিজত একশ্যন প্ৰদৰ্শন কৰিবলৈ। আপোনাৰ বাবে এটা সৰু অনুশীলনী হৈছে মেথমেটিক্সৰ ভিতৰত এটা নতুন সাব কেটেগৰী ছেকেণ্ড ইয়াৰ মেথছ যোগ কৰক। কেটেগৰী মিছেলেনিয়াছ ডিলিট কৰক। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফৰামত পোষ্ট কৰক। স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। মই মৌচুম হাজৰিকাই আপোনালোকৰ পৰা বিদায় লৈছো। সংযোগ কৰাৰ বাবে ধন্যবাদ।